বজংলাল নাহাতা ক্রীড়া সপ্তাহৰ সফল সমাপ্তি। বাস্কেটবলৰ পুৰুষৰ শাখাত অমলান গুষ্টি আৰু মহিলা শাখাত খান্নিধ্য চেম্পিয়ন। নগাঁও ক্রীড়া সংস্থাৰ উদ্যোগত নুরুল আমিন ষ্টেডিয়ামত আয়োজিত তৃতীয় বজংলাল নাহাতা সোঁৱৰণি 2023-24 বৰ্ষৰ ক্রীড়া সপ্তাহৰ যোৱা 17 মাৰ্চৰ সন্ধিয়া সফলতাৰে সামৰণি পৰিছে। এই ক্রীড়া সপ্তাহত নগাঁও ক্রীড়া সংস্থার বাস্কেটবল কোর্টত অনুষ্ঠিত বাস্কেটবল ইভেন্টৰ পুৰুষৰ ফাইনেলত অমলান গুষ্টিয়ে ৰেডিয়েল ক্লাবক হৰুৱাই চূড়ান্ত বিজয়ী খিতাপ অৰ্জন কৰাৰ বিপৰীতে মহিলা শাখাত অভিজ্ঞতা সম্পন্ন সাজিব খানৰ প্ৰশিক্ষণৰে পুষ্ট তথা চমকি ৰাজাৰ পৰিচালনাৰ দীপশিখা বৰা আৰু দেৱজ্যোতি গোস্বামীৰ পৃষ্ঠপোষকতাৰ পপ হাতীচুঙৰ ফুলনিয়াটিৰ সান্নিধ্য বাস্কেটবল দলে চেম্পিয়নৰ খিতাপ লাভ কৰে। নগাঁও ক্রীড়া সংস্থাৰ ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত টেবুল টেনিছ ইভেন্টৰ দলগত শাখাৰ ফাইনেলত ষ্টাৰ স্পৰ্টিং ক্লাবে ত্ৰিনয়ন গোষ্ঠীক হৰুৱাই চেম্পিয়নৰ খিতাপ অৰ্জন কৰে। আনহাতে কেৰম ইভেণ্টৰ দেওবাৰে অনুষ্ঠিত ফাইনেলত ষ্টাৰ স্পৰ্টিং ক্লাবে মধুচয়নিকা সংঘক হৰুৱাই চেম্পিয়নৰ খিতাপ হস্তগত কৰাৰ বিপৰীতে ভলীবল ইভেণ্টৰ পুৰুষৰ শাখাত ৰেডিয়েল ক্লাব চেম্পিয়ন আৰু নগাঁও টাউন ক্লাবে ৰাণাৰ্ছ আপৰ সন্মান পায়। ভলীবলৰ মহিলা শাখাত লাইফলাইন ক্লাব চেম্পিয়ন আৰু নগাঁও টাউন ক্লাব দল ৰাণাৰ্ছ আপ হয়। কাবাডী ইভেণ্টৰ পুৰুষ আৰু মহিলা উভয় শাখাতে ভিভজিঅৰ ক্লাব চেম্পিয়ন আৰু খুটিকটীয়া ইউথ ক্লাবে ৰাণাৰ্ছ আপৰ সন্মান লাভ কৰিছে। জিমনাষ্টিক্স ইভেণ্টত অমলান গুষ্টি চেম্পিয়ন আৰু নগাঁও টাউন ক্লাব দল ৰাণাৰ্ছ আপ হয়। এই ক্ৰীড়া সপ্তাহৰ বেডমিণ্টনত এছটি ক্লাব চেম্পিয়ন আৰু নগাঁও টাউন ক্লাব দল ৰাণাৰ্ছ আপ হোৱাৰ বিপৰীতে হকী ইভেণ্টত নগাঁও টাউন ক্লাব চেম্পিয়ন আৰু ত্ৰিনয়ন গোষ্ঠী দলটো ৰাণাৰ্ছ আপ হয়। নগাঁও ক্রীড়া সংস্থার অধীনৰ মুঠ 12টা ইভেণ্টৰে ফুটবল ক্রিকেট আৰু এথলেটিক্স ইভেণ্টৰ খেলসমূহ ইতিপূৰ্বে অনুষ্ঠিত হৈ যায় আৰু স্থানীয় বিধায়ক তথা নগাঁও ক্রীড়া সংস্থার সভাপতি ৰূপক শর্মার বিশেষ পদক্ষেপ নগাঁও সুইমিং পুলৰ অত্যাধুনিক ৰূপত নির্মাণ কার্য চলি থকাৰ বাবে সাতোৰ ইভেণ্টৰ খেল এইবাৰৰ ক্রীড়া সপ্তাহত অনুষ্ঠিত কৰা হোৱা নাই। দেওবাৰে সন্ধিয়া আয়োজক নগাঁও ক্রীড়া সংস্থাৰ সাধাৰণ সম্পাদক তপন কুমাৰ দাসে সামগ্ৰিকভাৱে আধৰি আগবঢ়াই নিয়া আকৰ্ষণীয় সামৰণি অনুষ্ঠানত নগাঁও জিলাৰ আৰক্ষী অধীক্ষক স্বপনীল ডেকা, মৰিগাঁও জিলা ক্রীড়া সন্থাৰ সাধাৰণ সম্পাদক জিতু বৰদলৈ, সমাজকৰ্মী প্ৰেম নাহাতা, ধনপত নাহাতা, ক্রীড়া সংগঠক প্ৰদীপ কুমাৰ হাজৰিকা, ডাক্তৰ কৃষ্ণ কুমাৰ বৰা, প্ৰশান্ত কুমাৰ বৰা, অতুল হাজৰিকা, দুলাল নাথ, যাদৱ শইকীয়া আদিৰ লগতে নগাঁও ক্রীড়া সংস্থাৰ বিষয়ববীয়া আৰু কাৰ্যনিৰ্বাহক সদস্যসকলৰ উপস্থিতিত বিভিন্ন পুৰস্কাৰসমূহ বিতৰণ কৰা হয়। উল্লেখ্য যে এইবাৰৰ ক্ৰীড়া সপ্তাহত হেজাৰৰো অধিক খেলুৱৈয়ে বিভিন্ন ক্লাবসমূহৰ পৰা ক্ৰীড়া ইভেণ্টকেইটাত অংশগ্ৰহণেৰে নুৰুল আমিন ষ্টেডিয়ামত মুখৰিত কৰি ৰাখে। নগাঁৱৰ পৰা দিগন্ত ৰঞ্জন ৰাজা আৰু সন্দীপন হাজৰিকাৰ সহযোগত দীপশিখা বৰা হাজৰিকাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।